ইতিমধ্যে শাসক বিরোধী সকলোৱে নিৰ্বাচনৰ প্ৰচাৰ অভিযান অব্যাহত ৰাখিছে আৰু এই মুহূৰ্তত গোলাঘাটত কৃষিমন্ত্ৰী তথা অগপৰ সভাপতি অতুল বৰাই প্ৰচাৰ অভিযান অব্যাহত ৰাখিছে। আমি তেখেতৰ পৰা পোনে পোনে আমি জানিবলৈ চেষ্টা কৰিম আজি তেওঁ প্ৰচাৰ অভিযান অব্যাহত ৰাখিছে কি ক'ব। তেৰটা ৱাৰ্ডতে ভাৰতীয় জনতা পাৰ্টি আৰু অসম গণ পৰিষদৰ প্ৰাৰ্থী জয়ী হ'ব। কাৰণ আমি সকলোৱে জানো যে গোলাঘাট পৌৰসভাখন এখন পুৰণি পৌৰসভা আৰু গোলাঘাট পৌৰসভা দীৰ্ঘদিন ধৰি কংগ্ৰেছে দখল কৰি ৰাখিছিল। ভাৰতীয় জনতা পাৰ্টিৰ নেতৃত্বত ৰাজ্যখনত মিত্ৰজোঁটৰ চৰকাৰ আছে। মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ সবল নেতৃত্বত ৰাজ্যখনত এতিয়া যথেষ্ট উন্নয়ন খুব কম দিনৰ ভিতৰতে সম্ভৱ হৈ উঠিছে আৰু ৰাজ্যখন দেশৰ অগ্ৰণী ৰাজ্যৰ 5খনৰ তালিকাত অন্তৰ্ভুক্ত কৰাটো মাননীয় মুখ্যমন্ত্ৰীৰ সপোন। আপোনালোকে জানেই যে পৌৰসভা নিৰ্বাচন দীৰ্ঘদিন ধৰি হোৱা নাছিল, কোভিড পৰিস্থিতিৰ কাৰণে হ'ব পৰা নাছিল। গতিকে সুৰুঙা পাওঁতেই কোভিডৰ সংক্ৰমণ কম হওঁতেই ৰাজ্য চৰকাৰে সিদ্ধান্ত লৈছে নিৰ্বাচন অনুষ্ঠিত কৰাৰ আৰু নগৰ অঞ্চলত বহুবোৰ কৰাৰ পৰিকল্পনা বহুত সপোন মাননীয় মুখ্যমন্ত্ৰীগৰাকীৰ আছে, আমাৰ চৰকাৰ আছে। মই ভাবোঁ যে গোলাঘাটত প্ৰথমবাৰৰ কাৰণে বিজেপিৰ নেতৃত্বত এখন ৰাইজৰ পৌৰসভা নিশ্চয় এবাৰ গঠন হ'ব। ৰাজ্যখনত ইতিমধ্যে 16টা ছিটত AJP এবাৰ প্ৰতিদ্বন্দ্বিতা কৰিছে আৰু বাকীখিনি মিত্ৰজোঁট BJP আছে। হয়, জিলাখনৰ পৌৰসভাসমূহৰ কেনেকুৱা হ'ব গঠন? ভাল হ'ব, আটাইকেইখন পৌৰসভাই দখল কৰিব। ৰাজ্যখনত কিমান হ'ব? মিত্ৰজোঁটে দখল কৰিব। ৰাজ্যখনতো মই ভাবোঁ যে প্ৰতিখন পৌৰসভাই মিত্ৰজোঁটে BJP আৰু অগপয় দখল কৰিব। নিশ্চিতভাৱে আছিলে অতুল বৰা আৰু ইতিমধ্যে আজি মাৰাথান প্ৰচাৰ অভিযান অব্যাহত হৈছে গোলাঘাটৰ কেইবাটাও ৱাৰ্ডত। আচলতে মাৰাথান প্ৰচাৰ অভিযান অব্যাহত ৰাখিছে। আমাৰ লগত আছে জিলা সম্পাদক অগপৰ প্ৰচাৰ অভিযান অব্যাহত ৰাখিছে। আজি এই মাৰাথান প্ৰচাৰ অভিযান অব্যাহত ৰাখিছে, 5খনকৈ সভাত অতুল বৰাই অংশগ্ৰহণ কৰিছে, কি ক'ব আৰু প্ৰচাৰ অভিযান কেনে চলিছে? তুংগত প্ৰচাৰ অভিযান তুংগত আমাৰ মাননীয় মন্ত্ৰীগৰাকী অসম গণ পৰিষদ দলৰ সভাপতি অতুল বৰা ডাঙৰীয়া আজি গোলাঘাটত আমাৰ এই ৱাৰ্ডসমূহত প্ৰচাৰ চলাবৰ বাবে আহিছে আৰু আজিয়ে তেওঁ 5খনকৈ সভাত অংশগ্ৰহণ কৰিব। আৰু মিত্ৰজোঁটে গোলাঘাট পৌৰসভা দখল কৰাটো নিশ্চিত আৰু আমাৰ AJP BJP মিত্ৰজোঁটৰ আমাৰ যিকেইগৰাকী প্ৰাৰ্থী 13টা ৱাৰ্ডতে জয়ী হ'ব তাত আমাৰ কোনো সন্দেহ নাই। নিশ্চিতভাৱে আমাৰ লগত প্ৰাৰ্থীগৰাকী আছে, প্ৰচাৰ অভিযান কেনে চলিছে আৰু আপুনি জয়ী হোৱাটো আপুনি নিশ্চিত বুলি ক'ব? হয়, মই হালিমা সিদ্দিকা পিংকী আৰু মোৰ প্ৰচাৰ অভিযান বহুত ভালেই চলিছে, বহুত বহুত বেছিয়ে ভাল চলিছে ভবাতকৈ আৰু আমি জয়ী হোৱাটো 100% নিশ্চিত। হয়, নিশ্চিতভাৱে আচলতে জয়ী হোৱাটো নিশ্চিত বুলি তেওঁলোকে দাবী কৰিছে আৰু যথেষ্ট লোক এইসকল লোকে এনেদৰে আজি অগপৰ যি সভা অনুষ্ঠিত কৰিছিলে আচলতে পৌৰ নিৰ্বাচনক লৈ গোলাঘাটৰ এইটো 2নম্বৰ ৱাৰ্ড আৰু গোলাঘাটৰ 2নম্বৰ ৱাৰ্ডতেই নহয় অগপৰ 3টাকৈ ৱাৰ্ডত প্ৰাৰ্থী দিছে 2, 3, 4 আৰু তাতে আজি অগপৰ সভাপতি কেন্দ্ৰীয় সভাপতি অতুল বৰা তথা কৃষিমন্ত্ৰী অতুল বৰাই 5খনকৈ সভাত অংশগ্ৰহণ কৰি মাৰাথান প্ৰচাৰ অব্যাহত ৰাখিছে যাতে আৰু দাবী কৰিছে যে পৌৰসভা গোলাঘাট পৌৰসভাৰ এইবাৰ মিত্ৰজোঁটে দখল কৰিব। অহা 6 তাৰিখে আচলতে ভোট গ্ৰহণ হ'ব আৰু 9 মাৰ্চত আচলতে ভোট গণনা হ'ব আৰু তাৰ পাছতেই পোহৰলৈ আহিব আচলতে কোনে গোলাঘাট পৌৰসভা দখল কৰিব, শাসকে দখল কৰিব নে বিৰোধীয়ে দখল কৰিব। কিন্তু শাসক আৰু বিৰোধীয়ে ইতিমধ্যে নগৰখনৰ 13টা ৱাৰ্ডত ব্যাপক প্ৰচাৰ অভিযান অব্যাহত ৰাখিছে।